এইটো আচলতে অসমীয়া জাতিকাৰে এটা দুৰ্ভাগ্য বিষয় বুলি ক'ব লাগিব আমি সদৌত আইহোম ছাত্ৰ সন্থাই লগতে অসমৰ জাতীয় জনগোষ্ঠীয় যি উজনিত সংগঠন আছে সকলোৱে এটা কথা কৈছে যে অবৈধ মিয়া বাংলাদেশী আৰু অবৈধ মিয়া বাংলাদেশী বুলি কোৱাৰ লগে লগে বিদেশী হয় আৰু বিদেশীৰ লগত ইমান আশাফুল হৈছেনে বিদেশী হৈ মাত মতাটো এটা অতি ৰহস্যজনক কথা গতিকে আমি সদৌতাইহো ছাত্ৰ সন্থাই এটা কথা আমি স্পষ্টভাৱে আজি জানিব পাৰিছোঁ যে অবৈধ যে মিয়া যি বাংলাদেশী সেই বাংলাদেশী ভোটেৰে যে আচাফুল যে বিধায়ক হৈছে এই কথাটো প্ৰতিপন্ন হৈছে এতিয়া আৰু সেইবাবে আমি ক'ব বিচাৰিছোঁ যে তেখেতো এজন কিন্তু সেই অবৈধ বাংলাদেশীয়ে যেন আমি অনুভৱ কৰিছোঁ গতিকে উজনি অসমৰ এনেকুৱা ধৰণৰ কোনো এটা পৰিৱেশ সৃষ্টি হোৱা নাই য'ত নেকি মিয়া নাহিলে যে কাম নহ'ব তেনেকুৱা ধৰণৰ কোনো হোৱা নাই আৰু উজনি অসমত প্ৰত্যেকটো উদ্যোগ প্ৰত্যেকটো প্ৰতিষ্ঠান ইতিমধ্যে আমাৰ থলুৱা যিসকল আমাৰ যুৱক যুৱতী আছে তেখেতলোকে ইতিমধ্যে আমাৰ কাম আৰম্ভ কৰিছে আৰু আমি দাবী জনাইছোঁ যে অদায়োম ছাত্ৰ সন্থাই অসমৰ যিমানবিলাক উদ্যোগ প্ৰতিষ্ঠান আছে সকলোতে এশ শতাংশ থলুৱা যিসকল আমাৰ নিবনুৱা যুৱক যুৱতী আছে তেখেতলোকক সংস্থাপন কৰিবলৈ আমি ইতিমধ্যে দাবী উখাপন কৰিছোঁ গতিকে আশাফুল হৈছে নে তেখেতলোকৰ যি অবৈধ যি মিয়া বাংলাদেশীক যি গামোচা পিন্ধোৱা কথা কৈছে তামোল পাণ দিয়া কথা কৈছে গতিকে এইটো আচলতে অতি পৰিতাপ বিষয় আৰু অসমত তেনেকুৱা এটা কথা যে উত্থাপন হ'ব বুলি আমি সদুতাই হোম স্বাত্ৰাই কেতিয়াও ভবা নাছিলোঁ গতিকে এইটো খুব গৰিহণাযোগ্য কথা আমি ধিকা জনাইছোঁ এনে এজন বিধায়ক য'ত য'ত নেকি তেখেতে অসমৰ অসম বিধানসভাৰ এজন সদস্য হৈ আছে গতিকে আমি আহ্বান জনাইছোঁ অসম বিধানসভাৰ অধ্যক্ষ মহোদয়লৈ আমি আহ্বান জনাইছোঁ এনেধৰণৰ যি বিধায়ক আছে যি বিধায়কে আচলতে আমাৰ ভাৱমূত্ত ভাৱমূত্ব প্ৰতি যি ভাবুকি অহাই যি অবৈধ যি আমাৰ বিদেশী নাগৰিক সেই বিদেশী নাগৰিকৰ হৈ তেখেতে যি মন্তব্য আগবঢ়াইছে গতিকে তেনেধ তেনেধৰণৰ এজন বিধায়ক আমাৰ অসম বিধানসভাৰ মজিয়াত যাতে থাকিব নোৱাৰে তাৰ ধৰ তাৰ কাৰণে কিন্তু অসম বিধানসভাৰ আমাৰ সন্মানীয় অধ্যক্ষ মহোদয়ে এই ধৰ ইয়াৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি আহ্বান জনাইছোঁ হয় আছাফুল হুছেনৰ মগজুৰ বিকৃতি ঘটিছে এই কথা আমি তেওঁ যি বক্তব্য দিছে এই বক্তব্যৰ পৰা আমি জানি গম পাইছোঁ এটা কথা স্পষ্ট অসমখন কোনো বিদেশী চৰণীয়া পথাৰ নহয় ইয়াত অবৈধ মিয়া কোনো ধৰণে আমি সংস্থাপন দিব নোৱাৰোঁ বিশেষকৈ উজনি অসমত আমি মিয়া নিষিদ্ধ কৰিছোঁ আৰু মিয়া তামোল গামোচা কথা যি কৈছে গামোচা আৰু তামোলৰ মহত্ব আছাবুল হুছেইন ডাঙৰীয়া জানেনে নাজানে তেওঁ এজন অলগধ্য বিধায়ক তেওঁ বিধায়কৰ সন্মানটো ৰাখিব পৰা নাই সেনেজন অলগদ্ধ বিধায়কৰ পৰা অসম কোনোদিনা সুৰক্ষিত নহয় সেনেজন বিধায়কক আমি তাই আহোম যুৱ পৰিষদৰ পৰা স্পষ্ট কৰি দিওঁ আপুনি বিধায়ক ত্যাগ কৰক নহ'লে আপুনি যদি উজনি অসমত আহে আপোনাক চেন্দেলৰ মালা পিন্ধাবলৈ আমি প্ৰস্তুত আছো নহাৰ ফলত কিছুমান উদ্যোগ বা উদ্যোগ কাম চলা নাই বুলি আশ্বা কৰিছেনে এটা কথা স্পষ্ট কৰি দিয়াটো ভাল যে উজনি অসমৰ মানুহে কাম কৰিব জানে আৰু ইটা ভাটাসমূহত মিয়া নহাৰ আগতেও ইটা ভাটাসমূহ চলি আছিলে আমি ইটা ভাটাৰ মালিক সন্থাকো আমি আহ্বান জনাইছোঁ আপোনালোকে ইয়াৰ থলুৱা শ্ৰমিকক লৈ পানি আপোনালোকে ইটাৰ চাহিদা পূৰণ কৰক এই মিয়া যি মিয়াক আপোনালোকে অনাৰ ব্যৱস্থা কৰিব বিচাৰিছে এই ব্যৱস্থা কিন্তু আমি কোনোদিনে সহ্য কৰিব নোৱাৰোঁ আৰু মিয়া য'তে আহে ত'তেই কিবা এটা কাণ্ড সংঘটিত হয় আৰু সকলো কাণ্ডতে